বন্ধু-বান্ধৱীসকল আমি সকলোৱে জানো FLNৰ এটা ভাল মেটেৰিয়েল 10 গ্ৰাম আমি লাভ কৰিছোঁ। এতিয়া আমাৰ 10 গ্ৰামৰ জৰিয়তে কিদৰে আমি বিভিন্ন আকৃতি বনাব পাৰোঁ সেই বিষয়ে আমি ইয়াত আলোচনা কৰিম আৰু আমাৰ ছাত্ৰ-ছাত্ৰীসকলে আপোনালোকক দেখুৱাব যে 10 গ্ৰামৰ 5টা ত্ৰিভুজ আপোনাৰ এটা বৰ্গ আৰু এটা সামান্তৰিকৰ জৰিয়তে ডাঙৰ এটা বৰ্গ বনাব পৰা যায়। অৰ্থাৎ ডাঙৰ এটা বৰ্গৰ অংশই হয় যি আমি 5টা ত্ৰিভুজ আৰু এটা বৰ্গ আৰু এটা সামান্তৰিক যেটো আমি পাইছো পেকেটৰ ভিতৰত। তো কিদৰে গুটেকিটা সংযোগ কৰি এটা বৰ্গ বনাব পৰা যায় আমাৰ বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰী আপোনালোকক দেখুৱাব। যদি ভাল পায় কাইন্ডলি শেয়াৰ কৰিব। পল্লৱী सरस्वती नमस्कार मोर नाम श्रीमती सरस्वती मुला মই এটা 10 গ্ৰামৰ বৰ্গ सुलेना তো আমি সকলোৱে গম পাওঁ 10 গ্ৰামৰ জৰিয়তে ডাঙৰ এটা বৰ্গ বনাব পৰা যায় কাৰণ 10 গ্ৰাম এটা ডাঙৰ বৰ্গৰ টুকুৰা টুকুৰা অংশ হয়। তো বলা তোমালোক এতিয়া বনাই দেখুৱাই দিব পাৰিবা নহয় নো? আৰম্ভ কৰা। পল্লৱী আৰু প্ৰতিমাৰ বৰ্গ হৈ গ'ল। আমাৰ সৰস্বতী আৰু সুলেনা চেষ্টা কৰি আছে। এই হওঁ অৱস্থাতে আছে নহয় নো? কেনেকুৱা লাগিলে বনাই? ভাল লাগিলে ন? আৰু আমি বেলেগ বেলেগ আকৃতিও বনাব পাৰিম হয় নাই? বাহ, ই বহুত কম সময়ৰ ভিতৰতে বনাই দিলে। মজা। ধুনীয়া হৈছে এইটো হয় নাই? হৈছে নে? ঘৰ হৈ গ'ল, নাও হৈ গ'ল চাগে হয় নাই? আৰু কি কি দেখিছা তোমালোক? ধুনীয়া এম ওলাইছে ইয়াত হয় নাই? ভাল লাগিছে ন? Wow. Itu eta. হৈছে ধুনীয়া হৈছে। কেনেকুৱা লাগিলে বনাই? ভাল লাগিলে ন?